বৰহাস্ত্ৰীয়ে এতিয়ালৈকে আমি কতো দেখা পোৱা নাই যে বৰহাস্ত্ৰীয়ে আলফালৈ যাম বুলি কৈছিলে এতিয়ালৈকে আমি কতো দেখা পোৱা নাই যে বৰহাস্ত্ৰীয়ে লগতে কাৰোবাক লৈ যাম বুলিও কৈছিলে আমি দেখা পাইছো বৰহাস্ত্ৰীয়ে কবিতা এটা লিখিছিলে আৰু তেওঁৰ এফআইআৰ কপিখনতো সেই কবিতা তোৰ প্ৰসংগই উল্লেখ আছে য'ত তেওঁ উল্লেখ কৰিছে আকৌ কৰিম ৰাষ্ট্ৰদ্ৰোহ দেশত নিবনুৱা সমস্যা বৃদ্ধি পাইছে অসমতো দ্ৰুতগতিত নিবনুৱা সমস্যা বাঢ়ি গৈ আছে অৰ্থনৈতিক অৱস্থা আমাৰ একেবাৰে কোঙা আমাৰ সামাজিক অৱস্থাবোৰো কোঙা আমাৰ দেশ আমাৰ ৰাজ্যখন ধৰ্মৰ নামত জাতিৰ নামত বিভাজন হৈ এক অস্থিৰতাৰ দিশে গতি কৰিছে আৰু এই সময়বোৰত যুৱক যুৱতীৰ মনবোৰ অস্থিৰ হোৱাটো স্বাভাৱিক যুৱক যুৱতীৰ মনবোৰ আচলতে এনেধৰণৰ কিছু চিন্তাধাৰাই গা কৰি উঠাটো তেওঁলোকৰ মনবোৰত স্বাভাৱিক গতিকে আমি অতীতৰে পৰা দেখিছোঁ যেতিয়া সংবিধানখনৰ বিষয়ে আলোচনা চলি আছিলে সেই সময়ছোৱাৰ পৰাই দেখিছোঁ যে অসমৰ ৰাইজে অসমৰ প্ৰতিনিধিসকলে তেতিয়াৰ পৰাই অতিকেন্দ্ৰিক শাসন ব্যৱস্থাটোৰ বিৰুদ্ধে মাত মাতি আহিছে ৰাজ্যবোৰৰ হাতত অধিক ক্ষমতা দখলৰ কথা আমি তেতিয়াৰ পৰাই কৈ আহিছোঁ বৰ্তমান দিনত বিজেপিৰ যি অগণতান্ত্ৰিক দমন নীতি এই অগণতান্ত্ৰিক দমন নীতিৰ প্ৰসংগত ৰাষ্ট্ৰসংঘই মাত মাতিছে আন্তঃৰাষ্ট্ৰীয় বিভিন্ন পৰ্যায়ৰ সংগঠন বিভিন্ন পৰ্যায়ৰ সংস্থাসমূহে তাৰ বিৰোধিতা কৰি মাত মাতিছে গতিকে এনে অগণতান্ত্ৰিক দমন নীতিৰ বিৰুদ্ধে যুৱক যুৱতীৰ মনবোৰ বিদ্ৰোহী হৈ উঠাটোও স্বাভাৱিক গতিকে চৰকাৰে চেষ্টা কৰিব লাগিব যে অসমত যি কা বলবৎ কৰি আমাৰ অসম চুক্তি নস্যাৎ কৰা হ'ল এই সিদ্ধান্তবোৰ বিজেপিৰ কিমান শুদ্ধ আছিলে বিজেপিয়ে চিন্তা কৰিব লাগিব যে আলফালৈ বা নিষিদ্ধ ঘোষিত সংগঠনলৈ যুৱক যুৱতী যে যাবলৈ লৈছে এই প্ৰৱণতাটো নাইকিয়া কৰিবলৈ হ'লে এই সমস্যাৰ সমাধান ভালদৰে হ'ব লাগিব আলোচনাৰ মাধ্যমেৰে হ'ব লাগিব চিন্তা চৰ্চাৰ মাধ্যমেৰে হ'ব লাগিব জাতীয় বিষয়সমূহ আমাৰ জাতীয় সমস্যাসমূহত বিজেপিয়ে ওলোটা খৰ মাৰিব আৰু আলফালৈ ল'ৰা ছোৱালী গ'লে তেওঁলোকক জেললৈ লৈ যাব আলফালৈ ল'ৰা ছোৱালী যাম বুলি নকওঁতে আলফাৰ প্ৰসংগ আনি তেওঁলোকক জেললৈ লৈ যাব তেতিয়া কিন্তু সমস্যাবোৰৰ সমাধান আচলতে নহয় আমাৰ সম্পদৰ ওপৰত আজিৰ দিনটোত আমাৰ অধিকাৰ নাই বিজেপি চৰকাৰ শাসনলৈ আহি আমাৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি দিয়া হ'ল এই বিষয়সমূহত গুৰুত্ব নিদিয়াকৈ এই কথাসমূহৰ সমস্যাৰ এই সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা নকৰাকৈ আলফাৰ সমস্যা বা যুৱক যুৱতীৰ এই প্ৰৱণতাটো নিশেষ কৰাৰ কথাবোৰ আচলতে চিন্তা কৰাটো আমি অমূলক বুলিয়েই ভাবোঁ গতিকে যদিহে বিজেপি চৰকাৰে প্ৰকৃতাৰ্থত আলফা সমস্যাৰ সমাধান কৰিব বিচাৰিছে তেতিয়াহ'লে বৰহাস্ত্ৰীৰ দৰে দুটা লাইন কবিতা লিখা ছোৱালীক জেললৈ নি নহয় আমাৰ জাতীয় সমস্যাবিলাক সমাধানৰ দিশত গুৰুত্ব আৰোপ কৰি এই সমস্যাটোৰ সমাধান কৰক আলফাৰ লগত আলোচনাৰ যি চিন্তা চৰ্চা চলি আছে এই চিন্তা চৰ্চাবোৰত গুৰুত্ব আৰোপ কৰক আৰু এটা কথা আমি ক'বলৈ বিচাৰোঁ বৰহাস্ত্ৰীয়ে এতিয়ালৈকে আমি কতো দেখা পোৱা নাই যে বৰহাস্ত্ৰীয়ে আলফালৈ যাম বুলি কৈছিলে এতিয়ালৈকে আমি কতো দেখা পোৱা নাই যে বৰহাস্ত্ৰীয়ে লগতে কাৰোবাক লৈ যাম বুলিও কৈছিলে আমি দেখা পাইছোঁ বৰহাস্ত্ৰীয়ে কবিতা এটা লিখিছিলে আৰু তেওঁৰ এফআইআৰ কপিখনতো সেই কবিতাটোৰ প্ৰসংগই উল্লেখ আছে য'ত তেওঁ উল্লেখ কৰিছে আকৌ কৰিম ৰাষ্ট্ৰদ্ৰোহ গতিকে যদি তেওঁৰ মনটো কিছু ক্ষেত্ৰত বিদ্ৰোহী মন এটা হৈ উঠিছিল তেওঁ যদি কিছু ক্ষেত্ৰত বিদ্ৰোহী এটা প্ৰৱণতাই গা কৰি উঠিছিল এজনী 18 বছৰীয়া ছোৱালীৰ ক্ষেত্ৰত তেন্তে চৰকাৰৰ প্ৰথম কাম কি হ'ব লাগিছিল তেওঁৰ চিন্তাক সংহত কৰি দেশ আৰু সংবিধানৰ প্ৰতি শ্ৰদ্ধাশীল কৰিবৰ বাবে চৰকাৰে প্ৰচেষ্টা হাতত ল'ব লাগিছিল এইটোহে চৰকাৰৰ প্ৰাথমিক দায়িত্ব আছিল এজনী কিশোৰীৰ এনে বক্তব্যৰ বাবে তেওঁক জেলত ৰখাতকৈ তেওঁৰ আচলতে কাউন্সিলিঙৰ ব্যৱস্থাহে চৰকাৰে কৰিব লাগিছিল যাতে তেওঁৰ দৰে আন বহুজনী ছোৱালী কাউন্সিলিঙৰ মাধ্যমেৰে এনে সশস্ত্ৰ সংগঠনৰ প্ৰতি বা এনে বিদ্ৰোহী পন্থাৰ প্ৰতি আকৃষ্ট নহয় বৰঞ্চ তেওঁলোকে মনবোৰে এনেধৰণৰ চিন্তাধাৰাৰ পৰা আঁতৰত থাকিবলৈ তেওঁলোকৰ মনবোৰ বাধ্য হয় তাৰ বাবে চৰকাৰে কাউন্সিলিঙৰ ব্যৱস্থাহে কৰিব লাগিছিল তেওঁক জেলৰ কালকোঠৰীত ৰখাৰ পাছত তেওঁ যেতিয়া ঘূৰি আহিব তেওঁ যেতিয়া জেলৰ পৰা ওলাই আহিব তেতিয়া কিন্তু বৰহাস্ত্ৰীৰ মনটো অধিক যে বিদ্ৰোহী হৈ উঠিব বা তেওঁ যে সঁচা অৰ্থত বুজি পাই ঘূৰি আহিব নে বিদ্ৰোহী হৈ ঘূৰি আহিব এইটো কিন্তু আজি এটা চিন্তনীয় বিষয় হৈ গৈছে কাৰণ আমি দেখিছোঁ যে ছোৱালীজনীৰ পৰীক্ষাৰ সময়তো তাই যিটো অধিকাৰ পাব লাগিছিল পৰীক্ষাটো দিবলৈ পাব লাগিছিল সেই অধিকাৰ তাই নাপালে তাই পৰীক্ষা দিবলৈ এতিয়ালৈকে আমি এই ক্ষেত্ৰত যোৱাকালিৰ পৰা প্ৰবল
আলোচনার পাছতো আজির দিনটলৈকে আমি দেখা নাই যে সরকারি পক্ষ এই ক্ষেত্রত কিবা হস্তক্ষেপ করেছে কিবা মাতমাতি তাইক পরীক্ষাটো দিব পড়ার কিবা ব্যবস্থা হাতত লৈছে এই ক্ষেত্রত আমি এতিয়ালৈকে কোনো তৎপরতা সরকারি পক্ষৰ ফালৰ পৰা দেখিবলৈ পোৱা নাই গতিকে সোৱালী এজনের গণতান্ত্রিক মত পোষণৰ অধিকাৰটোক বাৰণ কৰাৰ লগতে তেওঁৰ শিক্ষাৰ অধিকাৰ তেওঁ নিজৰ পৰীক্ষা দিয়াৰ যে অধিকাৰ সেই অধিকাৰটোৰ পৰা সোৱালীজনীক বৰ্তমান বঞ্চিত হোৱা হে আমি দেখিবলৈ পাইছো আৰু এনে ধৰণৰ অন্তত আলফাৰ সমস্যা বা যিকোনো নিষিদ্ধ ঘোষিত সংগঠনৰ সমস্যা বা ৰাষ্ট্ৰদোহৰ সমস্যাবোৰ সমাধান কৰিবলৈ কোনো চৰকাৰ সক্ষম নহয় বুলি আমি ভাবোঁ।